উত্তৰ পূৰ্বৰ বৰ্তমানৰ প্ৰায়সকল মুখ্যমন্ত্ৰী আছিল কংগ্ৰেছী। কেন্দ্ৰত কংগ্ৰেছ চৰকাৰ হলে উত্তৰ পূব হ'ব কংগ্ৰেছৰ। প্ৰশিক্ষণ শিবিৰত অংশ লৈ AICCৰ নেতা PC চিদাম্বৰম। কলাক্ষেত্ৰত প্ৰদেশ কংগ্ৰেছৰ প্ৰশিক্ষণৰ দ্বিতীয় দিন। শংকৰদেৱ কলাক্ষেত্ৰত অনুষ্ঠিত প্ৰদেশ কংগ্ৰেছৰ প্ৰশিক্ষণ শিবিৰৰ বৃহস্পতিবাৰে দ্বিতীয় দিন। ৰাজ্যৰ প্ৰতিগৰাকী কংগ্ৰেছীক উৎসাহিত কৰাৰ বাবে এই শিবিৰত অংশগ্ৰহণ কৰিছে কেইবাগৰাকীও AICC নেতাই। প্ৰশিক্ষণৰ প্ৰথম দিনাই শিবিৰত উপস্থিত থাকে AICCৰ নেতা তথা প্ৰদেশ কংগ্ৰেছৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিং, AICCৰ সাধাৰণ সম্পাদক পৃথিৱীৰাজ সাথেই। দ্বিতীয় দিনা প্ৰশিক্ষণ শিবিৰত উপস্থিত থকা প্ৰাক্তন কেন্দ্ৰীয় বিত্তমন্ত্ৰী PC চিদাম্বৰমৰ চেষ্টা কংগ্ৰেছ কৰ্মীক উদ্বুদ্ধ কৰা। শেহতীয়া কেইবাটাও নিৰ্বাচনী বিপৰ্যয়ৰ পাছত পুনৰ দলীয় সতীৰ্থসকলক উৎসাহিত কৰাৰ বাবে শিবিৰত অংশগ্ৰহণ কৰিছে প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে। প্ৰশিক্ষণ শিবিৰত তাৎপৰ্যপূৰ্ণ মন্তব্য জ্যেষ্ঠ কংগ্ৰেছ নেতাগৰাকীৰ। দিল্লীত চৰকাৰ সলনি হ'লে সলনি হ'ব উত্তৰ পূবৰ ৰাজনীতি। সমগ্ৰ দেশজুৰি বিজেপি বিৰোধী বতাহ আৰম্ভ হোৱা বুলিও মন্তব্য কৰে AICCৰ জ্যেষ্ঠ নেতাগৰাকীয়ে। 2024ত দেশৰ জনতাই দিল্লীত সলনি কৰিব চৰকাৰ, আৰু তাৰ পাছতেই উত্তৰ পূবৰ প্ৰতিগৰাকী মুখ্যমন্ত্ৰীয়ে যোগদান কৰিব কংগ্ৰেছত। কাৰণ উত্তৰ পূবৰ আজিৰ তাৰিখত প্ৰায়সকল মুখ্যমন্ত্ৰী কংগ্ৰেছৰ পৰা যোৱা। Today, look at the number of chief ministers in the Northeast who are congressmen, who are Congress chief ministers. They've all switched over. Now, I won't be surprised if the Congress comes back to power in Delhi, they will switch back to the Congress. মুঠতে 2024ৰ লোকসভা নিৰ্বাচনক লৈ কংগ্ৰেছক শক্তিশালী কৰাৰ মূল ভূমিকা গ্ৰহণ কৰিব AICCৰ জ্যেষ্ঠ নেতাসকলে। কিন্তু আগ্ৰাসী বিজেপিৰ বৰ্তমানৰ শক্তিক আঘাত কৰিবলৈ সক্ষম হ'বনে কংগ্ৰেছ নেতৃত্ব, সেয়া সময়তহে স্পষ্ট হ'ব। ভিডিঅ' জাৰ্নেলিষ্ট সঞ্জয়ৰ সহযোগত কনক শইকীয়া ৰিপৰ্ট, দ্য নিউজ প্লাছ।